সাতদিনীয়া সংসূত্ৰণাই জাগুনৰ 10 মাইলৰ গৌতম বসুমতাৰী হিমালয়ান টি কোম্পানীত কৰ্মৰত কৰ্মচাৰী গৌতম বসুমতাৰী কোনো বিদ্ৰোহী সংগঠনেও দায়িত্ব স্বীকাৰ কৰা নাই পৰ্যন্ত। গতিকে গৌতমক লৈ উদ্বিগ্ন হৈ পৰিছে সকলো পৰিয়ালবৰ্গ, ওচৰ চুবুৰীয়া সকলো উদ্বিগ্ন। দুৰ্ভগীয়া পৰিয়ালৰ ওচৰত থিয় হ'ল বহুকেইটা দল সংগঠন, বড়ো সাহিত্য সভা, গোৰ্খা ছাত্ৰ সন্থা, মেচ কছাৰী ছাত্ৰ সন্থাৰ প্ৰতিনিধি উপস্থিত হয় গৌতমৰ ঘৰত। 5 নৱেম্বৰৰ ভিতৰত গৌতম বসুমতাৰীৰ সম্ভেদ উলিয়াব নোৱাৰিলে প্ৰতিবাদৰো হুংকাৰ দিছে সকলো। উজনি অসমৰ তিনিচুকীয়া জিলাৰ চাঞ্চল্যকৰ জাগুনৰ যি অপহৰণ কাণ্ডৰ আজি প্ৰায় 7টা দিন উকলি গ'ল। 7টা দিনেই অপহৃত গৌতম বসুমতাৰীৰ কোনো সংসূত্ৰ নাই। কোন বিদ্ৰোহী সংগঠনে এই অপহৰণ কাণ্ড সংগঠিত কৰিছে তাৰো বৰ্তমানলৈকে স্পষ্টীকৰণ দিয়া নাই। কিন্তু এতিয়া ফাষ্ট ট্ৰেকত আছে, তদন্তত ইতিমধ্যে সন্দেহ প্ৰকাশ কৰা হৈছে এই সমগ্ৰ অপহৰণ কাণ্ডত আলফা স্বাধীন জড়িত হৈ আছিল বুলি। ইতিমধ্যে CCTV ফুটেজতো আচলতে দৃশ্যমান হৈছে যে কিছু অস্ত্ৰধাৰী যুৱকে কমবেক ড্ৰেছত সমগ্ৰ অপহৰণ কাণ্ড সংগঠিত কৰিছিল আৰু অত্যাধুনিক মৰণাস্ত্ৰ কঢ়িয়াই আনিছিল, যাৰ ক্ষেত্ৰত এই কথা প্ৰমাণ কৰিব পাৰে যে কোনো বিদ্ৰোহী সংগঠন সন্দেহ প্ৰকাশ কৰা মতে আলফাই সমগ্ৰ ঘটনা অপহৰণ কাণ্ড সংগঠিত কৰিছে। কিন্তু 7 দিন উকলি যোৱাৰ পাছতো গৌতম বসুমতাৰীৰ কোনো সংসূত্ৰ নাই। আনহাতে বিদ্ৰোহী সংগঠনৰ প্ৰতি অনুৰোধ কৰিছে বিভিন্ন দল সংগঠনে, যদিও স্বত্বাধিকাৰী ৰাধা চেতিয়াৰ ওপৰত কিন্তু খুব উজাৰিছে। গৌতম বসুমতাৰীৰ ঘৰত আচলতে মই সঠিক গৌতমক দেখাব কম। গৌতম বসুমতাৰীৰ বাসগৃহত এতিয়া উপস্থিত আছে বিভিন্ন দল সংগঠন, গোৰ্খা ছাত্ৰ সন্থা, সৰু মিচিং ছাত্ৰ সন্থা, ৰাভা ছাত্ৰ সন্থা, বড়ো সাহিত্য সভা, বড়ো ছাত্ৰ সন্থা, ট্ৰাইবেল সংঘ, বিভিন্ন জাতি জনগোষ্ঠীয় সংগঠনসমূহৰ লোকসকল বিষয়ববীয়াভাৱে উপস্থিত হৈছেহি, খবৰ লৈছে। তেখেতলোকে চিন্তিত হৈ পৰিছে যে আচলতে গৌতম বসুমতাৰীক কোনে অপহৰণ কৰিছে, পৰৱৰ্তী সময়ত গৌতম বসুমতাৰী কেনেকৈ উদ্ধাৰ কৰা হ'ব। গৌতম বসুমতাৰী অসুখীয়া, পিতৃ মাতৃও আছে, মই পিতৃ মাতৃক জুম কৰিব কম, মোৰ ঘটিত গৌতমক কম, সেইদিনাই পৰাই নিজৰ চকুৰে আচলতে চকু পানী বাদ নেদেখাৰ দৰে এটা অৱস্থা। নিজৰ কনিষ্ঠ পুত্ৰৰ আচলতে ক'ত আছে, কি খাইছে, কেনেকৈ আছে তাৰ কথা ভাবি তেখেতলোকে চিন্তিত হৈ পৰিছে। মোৰ লগত ভৱেন দা আছে, ট্ৰাইবেল সংঘৰ বিষয়ববীয়া। চমুকৈ মই ক'ম কি আহ্বান জনাব। আমি প্ৰথম কথা, যোনেই নিনিয়ক তেওঁক মানে সুশৰীয়ে ঘূৰাই দিব লাগে, আৰু সেইটো আমি তেখেতলোকক মানৱীয়তাৰ দৃষ্টিভংগীয়ে চাবৰ কাৰণে অনুৰোধ জনালোঁ। কাৰণ কেলৈ, কাৰোবাৰ মানে ব্যক্তিগত স্বাৰ্থসিদ্ধিৰ কাৰণে এজন মানুহক পণবন্দী কৰাটো কেতিয়াও মানে আমি কামনা নকৰোঁ। আৰু ৰাধা চেতিয়া যিজন মানে ব্যৱসায় প্ৰতিষ্ঠান, তেওঁক মানে এটা আহ্বান জনাইছে যে অহা 5 নৱেম্বৰৰ ভিতৰত তেওঁক যদি ইয়াৰ কাৰ্যব্যৱস্থা নকৰে, আমাৰ গৌতম বসুমতাৰীক যদি মুকলি কৰি অনাৰ ব্যৱস্থা নকৰে, 6 তাৰিখৰ পৰা তেখেতৰ মানে সকলো ব্যৱসায় প্ৰতিষ্ঠান বন্ধ কৰাৰ লগত তেখেতক ঘৰ ঘাৰ কৰিবলৈ আমি প্ৰস্তুত। আৰু তাত চমুকৈ মই TMPৰ পৰা জানিব বিচাৰিম আপোনাৰ কি কেনেধৰণৰ পদক্ষেপ ল'ব, যে তেখেতে উল্লেখ কৰিছে যে তেখেতে ব্যৱসায় প্ৰতিষ্ঠান বন্ধ কৰিব আৰু কি তাত। নিশ্চয় বৰ দুখৰ বিষয়, আমি সকলোৱে একগোট হৈ আমি এটা সিদ্ধান্ত লৈছোঁ, অহা 5 তাৰিখৰ ভিতৰত যদি ঔ শৰীৰে আমাৰ ল'ৰাক উভতাই নিদিয়ে, তেতিয়াহ'লে যিটো মালিক ৰাধা চেতিয়াৰ ঘৰ ঘেৰাও কৰিবলৈ আমি বাধ্য হ'ম। তাৰো উপৰি আমি ৰাজপথত ধৰ্ণা দিবলৈ বাধ্য হ'ম। সন্দেহ প্ৰকাশ কৰা হৈছে, এই বাতৰি প্ৰমাণ হয়, সন্দেহ প্ৰকাশ কৰা হৈছে যে আমাৰতো কিছুমান তথ্য হৈছে সমগ্ৰ অপহৰণ কাণ্ড আলফা স্বাধীন জড়িত হৈছে বুলি। পৰেশ বৰুৱা মহোদয়, আপোনাৰ দল সংগঠনৰ কিবা আহ্বান জনাব নেকি? এইখিনিত এতিয়ালৈকে আমি সঠিক তথ্য পোৱা নাই, একো ক'ব নোৱাৰোঁ। যদিও সংযুক্ত মুক্তি বাহিনী অসম দলে আমাৰ সন্তানটিক যদি কব্জাত ৰাখিছে, তেতিয়াহ'লে সুহৰিৰে উভতাই পঠিয়াবলৈ আমি আহ্বান জনাওঁ। গোৰ্খা ছাত্ৰ সন্থাৰ নেতাবৰ্গ আছে, কি ক'বা? হয়, যোৱা 23 অক্টোবৰ প্ৰায় ৰাতি 10:30 বজাত 10 মাইলৰ পৰা হিমালয় চাহ ফেক্টৰীৰ পৰা আমাৰ খিলঞ্জীয়া ভূমিপুত্ৰ গৌতম বসুমতাৰী, যে 21 বছৰীয়া এজন আমাৰ ভাইটি, আমাৰ মাজৰ পৰা কোনোবা এটা দুৰ্বৃত্তী দলে, বন্দুকধাৰী দুৰ্বৃত্তী দলে কিডনেপ কৰি লৈ গৈছে। গতিকে আমি আপোনাৰ মাধ্যমৰ পৰা আমি অনুৰোধ জনাইছোঁ, কাতৰ অনুৰোধ জনাইছোঁ, আমাৰ যিকোনো দুৰ্বৃত্তী দলে, বন্দুকধাৰী দলে লৈ গৈছে আমাৰ ভাইটিক,
সু হস্তায় ঘুরাই দিবলে যেহেতু আপনাদের আহি গম পাইছে দেখিছে আমি বিভিন্ন দল সংগঠন আজি একত্রিত হই আমার ভাইটিকান আমি লাগি আছো আর আমার আমি কবলগে আমার দাবি এইটু আছে আমার গুর্খা ছাত্র সন্থার ফলের যদি মালিক পক্ষের আপনার কিবা বুঝাবুঝ আছে আপনি মালিক পক্ষের বুঝাবুঝ করল তাত আমার কবলগে একো নাই কিন্তু আমার ভাইটি গৌতম বসুমতারীক সু হস্তায় ঘুরাই দিবলে আমি অপহরণ কাণ্ড তো আজি নতুন নয় এই পুরনি কাণ্ড গতি আমি আমার গৌতম বসুমতারীক অতি সোনকালে যিয়ে সশস্ত্র বাহিনী লই না যাক যিয়ে সশস্ত্র বাহিনী লৈ গৈছে তেওঁক অতি সোনকালে মুকলি করে দিবর কারণে মই কাতর আহ্বান জানালো আপনাদের যোগেদি নিশ্চয়কই মানে একে অন্তিমভাবে ডেটকার একেবারে একবার সকমে কি বলে আহ্বান জানাব মই পরেশ বাবু ডাঙরক যদি যদি লৈ গৈছে স্যার আপনি অতি সোনকালে মোকে জানাব লাগে মো ঘরখনত মোক বারে বারে মানে আপনাকে হেনাবে অনুরোধ করে জানাইছো স্যার এটিালেকে মানে কোনো এই খবর পো নাই স্যার লই গেছে বলে যদি আপনি যদি লই গেছে তেতিয়াবে আপনি জানাব যে লই যাওয়া নাই যদি তেতিয়াও আপনি জানাবলাই যদি লই যাওয়া নাই আপনি বেলেগে যদি লগে সেইটা আপনি অল্প বিচার কোচা করে আপনি যাতে মোকে হেৰি করে স্যার